আৰু এই ধুনুৰ মোমায়েকে মোক ফোন কৰিছিলে। ধুনুক বোলে স্কুল এখনৰ নাম লগাই দিলে। আগবেলাটো স্কুলতে থাকে, আহি পাই আকৌ মোমায়েকৰ ল'ৰা এটা আছে, তাৰ লগতে আহি খেলি থাকে। ৰাতিপুৱা কাম এৰি গুচি গ'ল। বৰ অভদ্ৰ মাইকী, বুজিছে? কাম চোৰ। আজি ৰাতিপুৱা মই তাক বাচনখিনি ধুব দিলোঁ, নুধুৱে ডাঙৰ ডাঙৰ কথা, গুচি গ'ল আজি। এতিয়াতো তোমাৰ দুটা গেৰেজ, তাত মোৰ একো আপত্তি নাই। কিন্তু আমাৰ অফিচটো যিহেতু গাড়ীৰ লগতে জড়িত, গতিকে মই ভাবিছো যে অফিচৰ মানে শ্ব'ৰুমৰ অকণমান দায়িত্ব মই তোমাকেই দি দিম। ভগৱান, তোমাক ধন্যবাদ, সময়মতে নতুন চাকৰিটো দিলা। নহ'লে কি কৰি থাকিলোঁ হয়, গাঁৱলৈ ঘূৰি যোৱাৰ কথাও ভাবিব নোৱাৰোঁ। ইয়াত জীয়াই থাকিবলৈ কিবা নহয় কিবা এটাতো কৰিবই লাগিব, নহ'লেতো ইয়াত জীয়াই থকা সম্ভৱ নহয়। ধুনুজনী, তাই বা কেনেকৈ আছে? হে ভগৱান, তাইক যাতে ভালকৈ ৰাখা। লাহে লাহে সমস্যাবোৰ ঠিক হৈ আহিছে। মই তোমাক কৈছিলোঁ নহয় সকলো ঠিক হৈ যাব বুলি। মা, মই হিমান্তক আমাৰ অফিচৰ কথাটো কৈছোঁ দেই। হয় নেকি? তুমিতো হিমান্তৰ কথা কৈয়ে থাকা, তোমাৰ কিমান বিশ্বাসী তেওঁ, আৰু তেওঁৰ পৰা মোক শিকিবলৈও কৈছা। যিহেতু তুমি মোৰ অফিচৰ ষ্টাফটো নিজৰ মতে সজাই ল'বলৈ কৈছা, গতিকে মই মোৰ ফাৰ্ষ্ট ষ্টাফৰ চইচ হিচাপে হিমান্তৰ কথাই ভাবিছোঁ। তেওঁক কৈছোঁ, তেওঁ বা এতিয়া কিভাবে, তুমি পাতি লোৱাচোন। হ'ব দে, বহাচোন দেই। চোৱা, মিছা নহয়, তুমি থাকিলে মই কিন্তু সাহস পাওঁ। সেই বুলি আকৌ আমি জোৰ কৰা বুলি নাভাবিবা। তুমিতো সকলোখিনি কথাই জানা। মোৰ সেই সমস্যাটো মই আনকি মোৰ ছোৱালীৰ লগতো আলোচনা কৰা নাই, তোমাকহে কৈছোঁ। ছোৱালীয়ে ঠিক কৰিছে যদিও, সিদ্ধান্তটো কিন্তু তোমাৰ। বাকী মইতো ভালেই পাম। ঠিক আছে, মই চিন্তা কৰি জনাম। গৈ থাকো এতিয়া। যোৱা। ব্ৰতে পালন কৰিবি নে কিবা কবিও? চাহকাপ খাই লচোন, বেছি চিন্তা নকৰিবি। বেছি চিন্তা কৰিলে কথাবোৰ ডাঙৰ হয়, গম পাইছনে তই? চিন্তা নকৰি নোৱাৰিছো। হব, কিয় নহব? তই অলপ বেছিয়ে ভাব নেকি? জুলেখা পেহীৰ কথাবোৰ, হিমান্তৰ কথাবোৰ কেনেকৈ কয়? তেওঁৰ মোৰ প্ৰতি বেয়া ভাৱ নাই, কিন্তু
এটাই কথা কও তই মানুহ চিনি নাপাও মই তোক আগৰ পৰাই জানো তোক মানুহে সোনকালে মেনিপুলেট কৰিব পাৰে আৰু পেহিক কিজানি নিজৰ স্বাৰ্থৰ কাৰণে সেইবোৰ কথা কৈ থাকে যিজনে মানুহে নিজৰ মানুহকে মৰম কৰিব নাজানে তোক কি মৰম কৰিব এইবোৰ কথাত যে মই একো লজিক দেখা নাই কিন্তু আমাই জানো মোক এটা কথা কি জানো ৰিধি তেওঁলোকে তোক এখন ঘৰ দিছে সীমান্তই তোক বিশ্বাস দিছে সেইকাৰণেতো তই আজি এইজনী চা বাকীবোৰ বাদেই দে বেলেগৰ কথা নকৱে অন্তত সীমান্তক বেয়াকৈ নকবি সি কিমান কষ্ট কৰিছে তই নিজেই দেখিছ ঘৰখনৰ প্ৰতি তই কৃতজ্ঞ হোৱাটো দৰকাৰী যদি বেছি অসুবিধা পাইছ সিহঁতৰ পৰা এৰাই চল কিন্তু সীমান্তক মনত কষ্ট নিদিবি সি যদি মনত কষ্ট পায় তেনেহ'লে সি কষ্ট কৰিব পৰা ক্ষমতাই নাইকিয়া হৈ থাকিব এতিয়া তোৰহে অসুবিধা হ'ব মই প্ৰেক্টিকেল গতিকে কথাবোৰ প্ৰেক্টিকেলি কওঁ আৰু প্ৰথমে তোৰ সুবিধাখিনি চাই ল'বি তই যদি তাক সঁচাকৈ ভাল পাৱ তেনেহ'লে তাক হাতৰ মুঠিত ৰাখ লোকৰ কাৰণে নিজৰ মূল্যৱান মানুহজনক হেৰুওৱাৰ কোনো প্ৰয়োজন নাই আৰু আটাইতকৈ ডাঙৰ কথাটো কি জান নাৰীয়ে কৰিব নোৱাৰা কাম একোৱে নাই আৰু তই যদি ইচ্ছা কৰ তেনেহ'লে তই চব সলনি কৰিব পাৰিবি সীমান্তটো সৰু কথা হিচাপ নিকাচবোৰ ভালকে ৰাখি আছ নে নাই এইকেইদিন চব ৰাখি আছো চাবি দে সীমান্ত কিন্তু ধৰিব মই আজি চাইছো গোটেইখিনি ক্লিয়াৰ আছে অহাকালি আমি পাৰ্চখিনি পইচা যেনে তেনে দিব লাগিব হ'ব ঔ ৰাম মহাশয় ক'ত গৈছিলে এ হাত ভৰি ধুয়ে কাম সামৰি লোৱা কাক সুধি মানে ছিনিয়ৰ দুজনে কাম কৰি থকাৰ পিছতো জুনিয়ৰ এজনে কাম সামৰিব কাক সুধি পেলাই মোৰ কাম শেষ হ'ল কাৰণে ভাবিলোঁ নহ'ব ইয়াত আপুনি নিজেই ভাবিলে একেবাৰে নহ'ব এইটো লওক যাওক এল্ট্ৰছখন চাফা কৰি আহক কাইলৈ ডেলিভাৰী দিব লাগিব মিণ্টু যদু তোৰ বেছি হৈছে দেই প্ৰথমতে ঠিকেই আছিল এতিয়া কিন্তু তোৰ বেছি হৈ আছে এ বাদ দেনা কি কৰিলে ভাল হ'ব গেৰেজখনো ডাঙৰ কৰিছোঁ তাতো সময় দিব লাগে তেওঁলোকৰ লগত কাম কৰিলেও সময় দিব লাগিব তেওঁ মোক যিমান সহায় কৰে তাৰ প্ৰতিদান হিচাপে তেওঁৰ হৈ কাম কৰাটো মোৰ দায়িত্ব কিন্তু তেওঁৰ সেই দায়িত্ব পালন কৰিবলৈ গ'লে কোনোবাই আকৌ মোক তেওঁৰ পৰা সুবিধা লোৱা বুলি ভাবিব নেকি
খোলা আছে। আহ কোকো। শুনা শুনাও মোৰ কলিজাজনী, এই যে বটলত থকা পনীয়া দ্ৰব্যবিধ, এইবোৰ সেৱন নকৰিলে মোৰ একো প্ৰব্লেম নাই। হ'লেও সেৱন কৰিলেও মোৰ একো প্ৰব্লেম নাই দিয়াচোন। তুমি দেখোন মোক বুজাই। হেল্ল' শুনিছা? শুনা, তুমি মোক এটা কথা কোৱাচোন। হেল্ল' হেল্ল' অ শুনি আছোঁ, মই ঠিকে শুনি আছোঁ। শুনা, তুমি মোক এটা কথা কোৱাচোন। এই যে এই মদটো, এই পনীয়া দ্ৰব্যবিধ যে, এইবিধ মোৰ পৰা আঁতৰাব বিচাৰিছা নে মোক এই পনীয়া দ্ৰব্যবিধৰ পৰা আঁতৰাব বিচাৰিছা? খুব ব্যস্ত থাকে। অ যদু, ভাত নোখোৱা নেকি? বৌ কি ইমান ভাল খবৰ, কেতিয়া আহিবা তোমালোক? এইবাৰ কিন্তু ইয়ালৈ আহিব লাগিব আৰু ভাত খোৱাকৈ আহিব লাগিব। হ'ব, বাই। কি হ'ল, কোনে ফোন কৰিছিলে? মানৱদাৰ পোষ্টিং হ'ল গুৱাহাটীতে, নাৰেংগী। হয় নেকি? বিৰাট ভাল খবৰ দেই, তেওঁক ফোন এটা কৰিব লাগিব। কি হ'ল, মনটো মাৰি দিলা যে? এই আজিকালি তুমি কিন্তু বৰ মুখ ফুলাই থাকা দেই। আজিকালি মোৰ খবৰে নলয় যে, খুব বিজি, ফোন কৰিলে ৰিচিভ কৰিবলৈ সময় নাথাকে। কামত আছিলোঁ, সেইকাৰণে ফোনটো ৰিচিভ কৰিব নোৱাৰিলোঁ। মানুহৰ তিনিখন হাত থাকে, সোঁহাত, বাওঁহাত আৰু অজুহাত। আৰু এনেকুৱা সৰু অজুহাত পালে মই তোমাক মিছ কৰোঁ। হ'ব হ'ব, এতিয়া এইবোৰ কৈ থাকিব নালাগে। দিনটো মই ক'ত আছোঁ, কেনেকৈ আছোঁ, কি খাইছোঁ খবৰ ৰাখিছা জানো? খালি কাম কামকৈ থাকা। অভিমান কৰিছা, তুমি অভিমান কৰিলে কিন্তু বিৰাট মৰম লাগে। চাইটো ভাত বনাওঁগৈ মই। নালাগে, তুমি বহাচোন, মুখখন ফুলাই আছা, ফুলাই থাক, মই ভাত বনাম আজি।
আমাৰ নতুন এমপ্লয়ীজনে আহিছে হয় আহিছে কত আছে তাত আছে আহিছা হয় আহিলো শুনা কিবা অসুবিধা পালে তুমি সংকোচ নকৰিবা মোক জনা হ'ব বাৰু ঠিক আছে আসলতে কি জানা মই মানুহ এগৰাকী বিচাৰি আছিল তুমি ঠিক সময়ত আহিছা হেৰি তোমাৰ নামটো কি বুলি কৈছিলা মালা মোৰ নাম মালা বাকী কামখিনি চোৱা আৰু আমাৰ ইয়াত যিমানখিনি ষ্টাফ আছে সকলো ভাল তাতে আকৌ তুমি মোৰ ভণ্টিৰ নিচিনা যিকোনো অসুবিধা পালে মোক জনাবা হ'ব ঠিক আছে আজিৰ পৃথিৱীটো ভাল মানুহ আছে সেইকাৰণে মানুহে নতুন নতুন আশা কৰে জীয়াই থাকিবলৈ হেঁপাহ কৰে গোটেই বেয়া মানুহবোৰৰ মাজত ভাল মানুহ যে আছে এই কথা মই পাহৰিয়েই গৈছিলোঁ সেইকাৰণে আজিকালি মই খোজে প্ৰতি সাৱধান হওঁ সুৰক্ষিত ঠাইডোখৰত লৈ অহাৰ কাৰণে more